হয় এটাই আমার দায়িত্ব, যেহেতু আমি জীৱ জন্তু রক্ষার কারণে আছো। রোদ বরষুণতো আমার থাকলেও আমি এই কাম করবই লাগিব। আর এটা যেহেতু বারিষা সিজন আহিছে আহি আছে, কোন মুহূর্তত পানি বাড়ি যাব পারে সেটাও আমি কব নোৱাৰো। আর এনেকুৱা সময়ত মানে বানপানীর সময়ছোৱাত আমি দেখিবলৈ পাওঁ যে জীৱ জন্তুবিলাক রাস্তা কিনারলৈ মানে আহি যায়। সেইবিলাকে আমি এটা চোৱা চিতা কৰিব লাগে। বাৰিষা বতৰত মানে চোৰাং চিকাৰীৰ পৰা ৰক্ষা পাবলৈ, জীৱ জন্তুবিলাক ৰক্ষা পাবলৈ আমি ৰ'দতো ডিউটি কৰিম আৰু বৰষুণতো আমি ডিউটি কৰিমেই, কাৰণ এইটো আমাৰ দায়িত্ব হয়। সেয়া আৰু আমি যোৱা বছৰ আমি ইয়াত আমি জইন কৰিছোঁ 14 আগষ্ট তাৰিখে, 35 গৰাকী কৰিছিলোঁ। মই প্ৰথমতে বাগৰি বনাঞ্চলত কৰিছিলোঁ, তাৰপাছত 1 নৱেম্বৰ তাৰিখে বুঢ়াপাহাৰ বনাঞ্চলত যোগদান কৰিছোঁ। আজি বৰষুণ দি আছে, তথাপিও আমি যিহেতু আমাৰ দায়িত্ব এইটো, আমি জীৱ জন্তু ৰক্ষা কৰিবলৈ আহিছোঁ, যেতিয়া আমি যিমান বৰষুণ ৰ'দ বৰষুণ নেওচি হ'লেও আমি এইটো মানে দায়িত্বটো পালন কৰিমেই আৰু।